তিনিচুকীয়া আৰক্ষীৰ অভিযানত উদ্ধাৰ, বস্তাই বস্তাই খালী কাৰ্টিজ, উদ্ধাৰ সজীৱ গুলী, আটক টেম্পোৰ মালিক বীৰেণ দাসা। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত তিনিচুকীয়া আৰক্ষীয়ে অভিযান চলাই এটা অবৈধ ডেম্পৰ পৰা বস্তাই বস্তাই খালী কাৰ্টিজৰ লগতে দুজন পৰিমাণৰ অইল ইণ্ডিয়াৰ চুৰি সামগ্ৰী জব্দ কৰে। লক্ষণীয়ভাৱে জব্দকৃত খালী কাৰ্টিজৰ মাজত জীৱন্ত কাৰ্টিজো উদ্ধাৰ হৈছে। জানিব পৰা মতে বিশেষ সূত্ৰৰ পমখেদি তিনিচুকীয়া জিলাৰ উপ আৰক্ষী অধীক্ষক হিৰণ্য বৰাই নীতি বহিভূতভাৱে চলি থকা চহৰখনৰ নপুখুৰীস্থিত বীৰেন্দ্ৰ শাহ টেম্পোত অভিযান চলাই মুঠ 19 বস্তা খালী কাৰ্টিজ আৰু বুজন পৰিমাণৰ অইলৰ চুৰি পাইপ, তাঁৰ, তাম্প আৰু বিভিন্ন সামগ্ৰী উদ্ধাৰ কৰিছে। ধৃত ৰবীন্দ্ৰ শাহে আৰক্ষীক দিয়া তথ্য অনুসৰি খালী কাৰ্টিজসমূহ তেওঁ ভাৰতীয় বায়ুসেনাৰ পৰা নিবিদাযোগে লাভ কৰিছে, কিন্তু শ্বাহে এই বিষয়ত কোনো ধৰণৰ নথিপত্ৰ এই পৰ্যন্ত আৰক্ষীৰ আগত দিব পৰা নাই। যদিহে বীৰেন্দ্ৰ শ্বাহে নিবিদাৰ জৰিয়তে কাৰ্টিজসমূহ বায়ুসেনাৰ পৰা লাভ কৰিছে, তেনেহ'লে সেয়াও এক ভয়ংকৰ ঘটনা হিচাপে বিবেচিত হ'ব। অভিযানকাৰী বিষয়া উপ আৰক্ষী অধীক্ষক হিৰণ্য বৰাৰ মতে এই ডেম্পটো বীৰেন্দ্ৰ শ্বাহ মালিক ইয়াতে আছে, তেওঁক আহিছোঁ আৰু আমি ৰেড মাৰিছোঁ। ৰেড মাৰি এই পিতলৰ বস্তুবোৰ যে দেখিছে, এইবোৰ অইলৰ কিছুমান পাৰ্ট চুৰি কৰা আৰু যিবোৰ ৱেৰ আছে কামৰ ৱেৰবোৰ, সেইবোৰ ধৰি লওক নেপকু বা এনেকুৱা কিছুমান ইলেক্ট্ৰিক তাঁৰৰ পৰা সেইবোৰ জ্বলাই দিয়ে, জ্বলাই দি পেলাই তামৰ সেইবোৰ উলিয়াই লয়। তাৰপিছত এইকেইটা চিলিণ্ডাৰ দেখিছে আপোনালোকে, সেইখন মৰ্টেল পৰি আছে, এয়া স্কুটাৰ নতুন বুলেট। ইয়াত হিউজ কোৱেণ্টি ইয়াত আমাৰ টাউনত মৰ্টেল বা এনেকুৱা স্কুটাৰ চুৰি হৈ থাকে, গাড়ী চুৰি হয়, ত' এই গাড়ীৰ পাৰ্টছ বহুত ধুনীয়া হ'ব কাটি থোৱা আৰু ইয়াত সেইখিনি মৰ্টেলৰ চকা টকা এনেকৈ দেখিছে, সেইবোৰ আছে। তাৰোপৰি অলপ পাইপ পালোঁ আমি, কটা পাই ইণ্ডাষ্ট্ৰি কটা পাই খালি পালোঁ আৰু কিছুমান বস্তু পাইছোঁ, আৰু খালী কুকা যথেষ্টখিনি পাইছোঁ। আৰু কুকাবোৰ একচুৱেলি কিছুমান মষ্টলি লাইভ ইমুনেশ্যন আছিল, তাৰপৰা হেৰিটো উলিয়াই লৈছে, খুলিছে, খুলি বুলেটটো, কাৰণ যদি ফায়াৰ কৰা বুলেট হয় সেইটো ফাটি যাব, কিন্তু বুলেটটোৰ ইনটেক আছে মানে, আৰু সেইটোতো খুব ডেঞ্জাৰ কথা খোলাটো। কি বস্তা পাইছে এতিয়ালৈকে সম্পূৰ্ণ হিচাপ কৰা নাই, কিন্তু ইয়াতে আপোনালোকে 13 বস্তা আৰু কালি আমি নিউ কৰা আছে, কালিও চেষ্টা হৈছে, গতিকে এইখিনি কৰা হৈছে আৰু গোটেই ডেম্পটোৰ অৱস্থা দেখিছেই। ইমানখিনি চুৰি বস্তু লৈ তেওঁৰ এই স্ক্ৰেপ ব্যৱসায়টো চলাই দিয়ে। কি কৰিব আপোনালোকে? মই অলৰেডি কেছ ফাইল কৰিছোঁ, তেওঁৰ ওপৰত এফ আই আৰ দিছোঁ আৰু এফ আই আৰ মতে কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু তেওঁ আজি কোৰ্টলৈ চালাব। ইফালে স্বাধীনতা দিৱসৰ ব্যাপক আয়োজনৰ মাজেৰে সন্ত্ৰাস জৰ্জৰ তিনিচুকীয়া জিলাত এইদৰে বস্তাই বস্তাই গুলী উদ্ধাৰক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ ঘনীভূত হৈছে সন্দেহ। এই কাৰ্টিজসমূহ নীতি বহিৰ্ভূতভাৱে আৰু চোৰাংভাৱে কোনো লোকে উগ্ৰপন্থীক যোগান ধৰে নেকি? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, তিনিচুকীয়া।